Bobito, Bobito. Hey, Bobito. Hey, Bobito. Bobito. গৰু খুঁটি প্ৰকল্পৰ কেইবাটাও প্ৰজেক্ট ইতিমধ্যে আমি পৰিদৰ্শন কৰিলোঁ। আমাৰ ইয়াতে এম জি এন ডেগাৰ জৰিয়তে কেইবাটাও আঁচনি ৰূপায়ণ হৈ আছে আৰু দুই এটা আঁচনি আমি উদ্বোধনো কৰিলোঁ। মই নথৈ আনন্দিত হৈছোঁ যে গৰু খুঁটি প্ৰকল্প ইমান দূৰ আগবাঢ়িব পাৰিব বুলি মই ভবা নাছিলোঁ। আমাৰ কৃষিৰ ক্ষেত্ৰতে হওক, গো পালনৰ ক্ষেত্ৰতে হওক, গাহৰি পালনৰ ক্ষেত্ৰতে হওক, মৌ পালনৰ ক্ষেত্ৰতে হওক বা জলসিঞ্চনৰ ক্ষেত্ৰতে হওক, বিভিন্ন ধৰণৰ আঁচনি ইয়াতে গ্ৰহণ কৰিছে আৰু এনেকুৱা আঁচনিৰ জৰিয়তে আগন্তুক দিনত এই অঞ্চলৰ লগতে অসমবাসী ৰাইজো লাভাৱান্বিত হ'ব। আমি বিভাগৰ পৰা ইতিমধ্যে পঞ্চায়ত গ্ৰামৰ পৰা যিহেতু কাম চলি আছে, এতিয়া নতুনকৈ আৰু আমাৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ তৰফৰ পৰা আমি এটা গোবৰধন প্ৰজেক্ট এটা কৰাৰ কথা ভাবিছোঁ আৰু গোবৰধন প্ৰজেক্ট যিহেতু আমাৰ গৰু যিহেতু আছে, গতিকে আমাৰ সেই গৰুৰ গোবৰৰ জৰিয়তে আমি গেছ উৎপাদন কৰি পেলাই এই অঞ্চলৰ ৰাইজক হওক বা আমাৰ প্ৰকল্পৰ লগত জড়িত থকা ব্যক্তিসকলে সেই গেছো তেওঁলোকে নিজে যোগান ধৰিব পাৰিব। গোবৰধন প্ৰজেক্ট এটা কৰাৰ কাৰণে ইতিমধ্যে বিভাগক আজি নিৰ্দেশ দিছোঁ। গৰু খুঁটি প্ৰকল্পৰ কেইবাটাও প্ৰজেক্ট ইতিমধ্যে আমি পৰিদৰ্শন কৰিলোঁ। আমাৰ ইয়াতে এম জি এন ডেগাৰ জৰিয়তে কেইবাটাও আঁচনি ৰূপায়ণ হৈ আছে আৰু দুই এটা আঁচনি আমি উদ্বোধনো কৰিলোঁ। মই নথৈ আনন্দিত হৈছোঁ যে গৰু খুঁটি প্ৰকল্প ইমান দূৰ আগবাঢ়িব পাৰিব বুলি মই ভবা নাছিলোঁ। আমাৰ কৃষিৰ ক্ষেত্ৰতে হওক, গো পালনৰ ক্ষেত্ৰতে হওক, গাহৰি পালনৰ ক্ষেত্ৰতে হওক, মৌ পালনৰ ক্ষেত্ৰতে হওক বা জলসিঞ্চনৰ ক্ষেত্ৰতে হওক, বিভিন্ন ধৰণৰ আঁচনি ইয়াতে গ্ৰহণ কৰিছে আৰু এনেকুৱা আঁচনিৰ জৰিয়তে আগন্তুক দিনত এই অঞ্চলৰ লগতে অসমবাসী ৰাইজো লাভাৱান্বিত হ'ব। আমি বিভাগৰ পৰা ইতিমধ্যে পঞ্চায়ত গ্ৰামৰ পৰা যিহেতু কাম চলি আছে, এতিয়া নতুনকৈ আৰু আমাৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ তৰফৰ পৰা আমি এটা গোবৰধন প্ৰজেক্ট এটা কৰাৰ কথা ভাবিছোঁ আৰু গোবৰধন প্ৰজেক্ট যিহেতু আমাৰ গৰু যিহেতু আছে, গতিকে আমাৰ সেই গৰুৰ গোবৰৰ জৰিয়তে আমি গেছ উৎপাদন কৰি পেলাই এই অঞ্চলৰ ৰাইজক হওক বা আমাৰ প্ৰকল্পৰ লগত জড়িত থকা ব্যক্তিসকলে সেই গেছো তেওঁলোকে নিজে যোগান ধৰিব পাৰিব। গোবৰধন প্ৰজেক্ট এটা কৰাৰ কাৰণে ইতিমধ্যে বিভাগক আজি নিৰ্দেশ দিছোঁ।